এবার খবর উত্তরাখণ্ডৰ ৰাজনীতিৰ। উত্তরাখণ্ডৰ নতুন মুখ্যমন্ত্ৰীক লৈ এতিয়া সমস্যাত পৰিছে বিজেপি, কিয়নো বৰ্তমানৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীক দিল্লীলৈ তলব কৰা হৈছে। আজি অনুষ্ঠিত হ'ব বিজেপিৰ বিধায়িনী দলৰ এখন বিশেষ বৈঠক, আৰু বৈঠকতে চূড়ান্ত হ'ব বিধায়িনী দলৰ নেতা। পৰাজয় বৰণ কৰা পুষ্কৰ সিং ধামীক পুনৰ মুখ্যমন্ত্ৰী পতাৰ কুচকাৱাজ এতিয়া চলাইছে বিজেপিয়ে, আৰু পুষ্কৰ সিং ধামীক আঁতৰাই অন্য এজনক মুখ্যমন্ত্ৰী পতাৰো চিন্তা চৰ্চা নকৰা নহয়, ইতিমধ্যে কৰি আছে, কিন্তু সেয়া আজি বিয়লিৰ ভাগলৈ স্পষ্ট হৈ পৰিব। পুনৰবাৰ উল্লেখ কৰিছোঁ, পাঁচ ৰাজ্যৰ যি নিৰ্বাচন আছিল সেই নিৰ্বাচনত উত্তৰাখণ্ডৰ যদি আমি নিৰ্বাচনী প্ৰেক্ষাপটৰ খবৰ দিবলৈ যাওঁ, তেতিয়াহ'লে বিজেপিয়ে তাত জয়লাভ কৰিছে, সেই ঠিকেই আছে। কিন্তু বিজেপিৰ যিগৰাকী মুখ্যমন্ত্ৰী আছিলে, তেওঁ আগৰ যি কাৰ্যকাল আছিল পুষ্কৰ সিং ধামী, পুষ্কৰ সিং ধামীয়েই নিজা সমষ্টিত কিন্তু বৰ বেয়াকৈ পৰাজয় বৰণ কৰিবলগীয়া হৈছিল। আৰু তাৰ পৰিপ্ৰেক্ষিততেই এতিয়া নতুন মুখ্যমন্ত্ৰী কাক পতা হ'ব, তাৰ বাবে যোগ্য প্ৰাৰ্থী হয়তো বিজেপিয়ে উত্তৰাখণ্ডত বিচাৰি পোৱা নাই, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া নতুন মুখ্যমন্ত্ৰীক লৈ সমস্যাত পৰিছে উত্তৰাখণ্ড বিজেপি। আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীক আজিৰ দিনটো দিল্লীলৈ তলব কৰা হৈছে। এখন বিজেপিৰ বিধায়িনী দলৰ বৈঠক অনুষ্ঠিত হ'ব দিল্লীতেই, আৰু বৈঠকতেই চূড়ান্ত কৰা হ'ব, বিশেষকৈ বিধায়িনী দলৰ নেতা বা বিধায়িনী দলে আজি চূড়ান্ত কৰিব যে উত্তৰাখণ্ডৰ নতুন মুখ্যমন্ত্ৰী কোন হ'ব। আৰু পৰাজয় বৰণ কৰা পুষ্কৰ সিং ধামীক এতিয়া পুনৰ মুখ্যমন্ত্ৰী পতাৰ কুচকাৱাজ চলিছে বুলি এটা সূত্ৰত ইতিমধ্যে প্ৰকাশ পাইছে। কিন্তু ধামীক আঁতৰাই অন্য এজনক মুখ্যমন্ত্ৰী পতাৰ চিন্তা চৰ্চাও বিজেপিয়ে নকৰা নহয় বা উত্তৰাখণ্ড বিজেপিয়ে নকৰা নহয়, কিন্তু আজি বিয়লিৰ ভাগলৈ দিল্লীত অনুষ্ঠিত হোৱা বিধায়িনী বৈঠকৰ পাছতেই স্পষ্ট হৈ পৰিব উত্তৰাখণ্ডক বিশেষকৈ এবাৰ কোনে প্ৰতিনিধিত্ব কৰিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।